গাঁও চহৰ জিলাৰ খবৰলৈ স্বাগতম আৰু মই পাপৰি নিযুত মইনা আঁচনিত আনুষ্ঠানিকভাৱে স্বীকৃতি ৰাজ্যিক কেবিনেটৰ উচ্চতৰ মাধ্যমিক আৰু স্নাতক স্নাতকোত্তৰ ছাত্ৰীৰ বাবে এই আঁচনি উচ্চতৰ মাধ্যমিকৰ ছাত্ৰীৰ বাবে প্ৰতিমাহে এহেজাৰ টকা স্নাতকৰ ছাত্ৰীৰ বাবে বাৰশ পঞ্চাছ টকা আৰু স্নাতকোত্তৰ প্ৰতিমাহে পঁচিছশ টকাৰ অনুদান লাভ কৰিব প্ৰতি মাহৰ এঘাৰ তাৰিখে ছাত্ৰীৰ একাউণ্টত সোমাব এই ধন এবছৰৰ ভিতৰত দহ মাহৰ বাবে দিয়া হ'ব এই আঁচনিৰ ধন অৱশ্যে ব্যক্তিগত খণ্ডৰ ছাত্ৰীয়ে নাপাব আঁচনিৰ ধন উচ্চতৰ মাধ্যমিক আৰু স্নাতকৰ বিবাহিতা ছাত্ৰীয়ে নাপাব নিযুক্ত মইনাৰ ধন ইয়াৰ লগতে অনুষ্ঠান মন্ত্ৰী বিধায়ক সাংসদৰ কন্যাই এই আঁচনি মইনা আঁচনি ললে স্কুটিও আনকি ছাত্ৰীয়ে নাপাব স্কুটি বা নিজাহে বাছি লাগিব একেলগে দুয়োটা আঁচনি ছাত্ৰীসকলে লাভ নকৰিব আজি আমাৰ মুখ্যমন্ত্ৰী মইনা আঁচনিখন চৰকাৰীভাৱে আনুষ্ঠানিক স্বীকৃতি দিওঁ দশমমান শ্ৰেণীৰ পৰা উত্তীৰ্ণ হৈ যিসকল ছোৱালী বা ছাত্ৰীয়ে একাদশমান শ্ৰেণীত নামভৰ্তি কৰিব তেওঁলোকে গৰম বন্ধৰ দুটা মাহ বাদ দি প্ৰত্যেক মাহত তেওঁলোকৰ উচ্চতৰ মাধ্যমিক শিক্ষা শেষ নোহোৱা পৰ্যন্ত প্ৰত্যেক মাহত এহেজাৰকৈ টকা চৰকাৰৰ পৰা লাভ কৰিব অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত এইবাৰ যিসকল ছোৱালীয়ে নামভৰ্তি কৰিছে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বা পাঠ্যক্ৰম সম্পূৰ্ণ কমপ্লিট নকৰালৈ এহেজাৰ টকা চৰকাৰৰ পৰা প্ৰতি মাহত তেওঁলোকে পাব আৰু এই পুঁজিটো প্ৰত্যেক মাহৰ এঘাৰ তাৰিখে তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰে পঠিয়াই দিব যিসকলে চাৰি বছৰ বা তিনি বছৰ গ্ৰেজুৱেশ্যন পাঠ্যক্ৰমত পঢ়িব হায়াৰ ছেকেণ্ডেৰী পাছ কৰি প্ৰত্যেকগৰাকী ছোৱালীয়ে প্ৰথম বৰ্ষত নাম গ্ৰহণ কৰাৰ লগে লগে প্ৰত্যেক মাহত বাৰশ পঞ্চাছ টকা চৰকাৰৰ পৰা লাভ কৰিব যিসকলে ডিগ্ৰী পাছ কৰি এইবাৰ প'ষ্ট গ্ৰেজুৱেটত নাম লগাব প'ষ্ট গ্ৰেজুৱেট বুলি কওঁতে আমি বি এডক ইয়াত ধৰি লৈছোঁ প'ষ্ট গ্ৰেজুৱেট কাম বি এডত নামভৰ্তি কৰিব তেওঁলোকে প্ৰত্যেক মাহত চৰকাৰৰ পৰা পঁচিছশ টকাকৈ লাভ কৰিব ইয়াত কেইটামান চৰ্ত আছে প্ৰথম চৰ্তটো হ'ল যে যিখিনি ছোৱালীক আমি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ভাল ৰিজাল্ট কৰাৰ কাৰণে আমি স্কুটি দিওঁ তেওঁলোকক আমি নিযুত মইনা আঁচনিত অন্তৰ্ভুক্ত কৰা নাই কাৰণ স্কুটী এখনৰ দাম প্ৰায় সত্তৰ হাজাৰ টকা হয়গৈ আৰু নিযুত মইনা আঁচনিত তেওঁলোকে আমাৰ বাকী ছোৱালীখিনিয়ে যদি চাৰে বাৰ হাজাৰ কৰি তিনি বছৰতো দিওঁ ছয়ত্ৰিছ হাজাৰ হয় কিন্তু ছোৱালীয়ে যদি কয় যে নহয় মোক স্কুটী নালাগে মই নিজুত মইনাহে ল'ম তেতিয়াহ'লে নিযুত মইনাও তেওঁ ল'ব পাৰিব তাৰপিছত আনটো বিষয় হ'ল যে এই আঁচনিখনৰ পৰা মন্ত্ৰী আৰু বিধায়কৰ ছোৱালীসকল এই আঁচনিৰ হিতাধিকাৰী হ'ব নোৱাৰিব প্ৰাইভেট ইউনিভাৰ্চিটি আৰু প্ৰাইভেট কলেজখিনিৰ ছাত্ৰ ছাত্ৰীয়ে বা ছাত্ৰীয়ে এই আঁচনিখনৰ হিতাধিকাৰী বুলি বিবেচিত নহ'ব কিন্তু ভেনচাৰ কলেজত যদি কোনোবাই পঢ়ে বা ভেনচাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়ে ভেনচাৰ জুনিয়ৰ কলেজত পঢ়ে তেওঁলোক এই আঁচনিখনৰ হিতাধিকাৰী হ'ব এই গোটেই আঁচনিটো বাল্য বিবাহৰ বিৰুদ্ধে প্ৰস্তুত কৰা এখন আঁচনি গতিকে বিবাহিতা ছাত্ৰী এই আঁচনিৰ বাবে হিতাধিকাৰী নহ'ব কিন্তু পষ্ট গ্ৰেজুৱেট পৰ্যায়ত বিবাহিতা ছোৱালীয়েও এই আঁচনিৰ সুবিধা ল'ব পাৰিব আৰু যদি আপ টু ডিগ্ৰী পঢ়ি থাকোঁতে মাজতেও বিয়া হৈ যায় তেতিয়াহ'লে ৰিনিউৱেলত তেওঁলোকে এই আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হ'ব যেতিয়া প্ৰত্যেক বছৰে এবাৰ ৰিনিউৱেল হ'ব আৰু কোনোবা ছোৱালী যদি শিক্ষা আধাতে সামৰি মহানগৰী খেদায়তপুৰত ডকাই কৰাত ডকাইকাইত এখন জুৱেলৰী স্বতাধিকাৰীক স্প্ৰে মাৰি কৰিছিল লুটপাত জুৱেলৰী স্বতাধিকাৰীয়ে চেৰ বাসৰ কৰা দৌৰি পলাইছিল ডকাইটো ভেদায়তপুৰৰ একাংশ লোকে ধৰিবলৈ লওঁতে মাৰণাস্ত্ৰ দেখুৱাইছিল অভিষেক ঠাকুৰ নামৰ ডকাইতটোৱে পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ তৎপৰতাত ধৰা পৰিল ডকাইতো ধৃতীয় ডকাইটটোক উত্তম মধ্যম সোধাই চমজাই দিলা আৰক্ষীক ইতিমধ্যে ডকাইতটোক ধৰা পৰিছে আৰক্ষীৰ হাতত মহানগৰী হেদাইপুৰত ডকাইতক কৰায়ত্ব কৰা হৈছে ডকাইতটো উত্তৰ প্ৰদেশৰ বুলি জানিব পৰা গৈছে ৰাইজৰ ওখত পৰিছে আৰু ৰাইজে ধৰি বান্ধি আৰক্ষীৰ ডকাইতো পলায়ন কৰিবলৈ ৰাইজে কৰায়ত্ত কৰে আৰু এইকেইটা সামগ্ৰী ডকাইত হাতত পোৱা গৈছে এখন সোণাৰীৰ দোকানত সোমাইছে কোনখিনি লৈ সি পিষ্টল দেখাই পেলাই তাৰ পৰা ওলাই পলাই আহিছে নহয় প্ৰথম পিষ্টল দেখাই পেলাই পলাই আহিছে পলাই পেলাই সি কৰিছে কি মানুহ চিঞৰ বাহৰ লগাইছে সিহঁতবোৰৰ ভিতৰতে সোমাইছে সোমাই পিনি পলাই থাকোঁতে এই সিহঁতৰ ল'ৰাখিনি দেখা পাইছে ল'ৰাখিনি ধৰিবলৈ তাতে সি বেগৰ পৰা এটা বন্দুক ওলাই লৈছিল লোকেল কাটা হৈ পেলাই ইউ পি এম বা দেলহি মেয় লোকেল কাট্টাবোৰ পাইছে লোকেল কাট্টা দেখাই পেলাই সি পইণ্ট কৰিছে যে মোক যদি কোনোবাই ৰখাব শ্বুট কৰি দিম তাৰপিছত সেইটো চাইডত যাওঁতে যাওঁতে সিহঁতৰ ল'ৰাখিনি তাক ধৰিলে আজি আহিছে দাদাও আছে আছে তে মই বস্তুখিনি দেখাই আছে দাদা কিবা এটা এনেকৈ কৰা থাকোঁতে সি কি কৰিছে এনেকৈ চাই আছে বহুত টাইম চাই আছে বস্তুখিনি আজিও আমি কেচ ওলাই দিছোঁ এটা কেচত মোটামুটি ছয়টা চিন আছে থাকোঁতে সি কি কৰিছে এনেকৈ ডাইৰেক্ট এনেকৈ স্প্ৰেটো মাৰি দিলে মোৰ চকু টুকুত ভৰাই দিলে মই লগে লগে ক'লোঁ চোৰ চোৰ বুলি সি বাকচটো লৈ ওলাই গ'ল ওলোৱাতে মানে আমি ধৰিব আহিছোঁ ইফালেদি আমি কৈ আছোঁ চ'ৰ চোৰ চোৰ কৈ আছোঁ সি এনেকৈ ওলাই যেতিয়া গৈছে তেতিয়া আমাৰ এই হেডেপুৰৰ আমাৰ ভাইজেনবিলাক ধৰিব গৈছে তাক এটা পিষ্টল দেখাই দিলে পিষ্টল দেখাই দিয়াৰ পিছত আৰু সিহঁতৰ মানে ছাইট কাটি গ'ল ভয়তে তাৰপিছত তাক ধৰিছে কাছাৰত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰকৰ অভিযান জিলা আয়ুক্তৰ কাৰ্যালয়ত অভিযান দুৰ্নীতি নিবাৰকৰ উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ এজন বিষয়াক জ্যেষ্ঠ সহায়ক সৌম্যকান্তি ভট্টাচাৰ্যক হাতে লুটে গ্ৰেপ্তাৰ কৰা হয় জিলা আয়ুক্ত কাৰ্যালয়ত জেৰা বিষয়াজনক পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিম যে কাছাৰত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰকৰ অভিযান জিলা আয়ুক্তৰ কাৰ্যালয়ত অভিযান দুৰ্নীতি নিবাৰকৰ উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰা হয় এজন বিষয়াক জ্যেষ্ঠ সহায়ক সৌম্যকান্তি ভট্টাচাৰ্যক হাতে লুটে গ্ৰেপ্তাৰ কৰা হয় জিলা আয়ুক্তৰ কাৰ্যালয়ত জেৰা চলাই থকা হৈছে বিষয়া এজনক বিয়লি পাঁচ পাঁচ বজাত উৰিষ্যা চৰকাৰৰ শপতগ্ৰহণ অনুষ্ঠান মুখ্যমন্ত্ৰীৰূপে শপত ল'ব চাৰিবাৰৰ বিজেপি বিধায়ক মোহন চৰণ মাঝিয়ে উৰিষ্যাত থাকিব দুগৰাকীকৈ উপ মুখ্যমন্ত্ৰী ওড়িশাৰ উপ মুখ্যমন্ত্ৰী হ'ব কে ভি সিংদেও আৰু প্ৰভাতী পাৰিদা মুখ্যমন্ত্ৰী মোহন চৰণ মাঝিৰ লগতে শপত ল'ব দুই উপ মুখ্যমন্ত্ৰীয়েও বিজু জনতা দলৰ চৌব্বিছ বছৰীয়া দীঘলীয়া ৰাজত্বৰ অৱসান ঘটাই প্ৰথমবাৰৰ বাবে ওড়িশাত বিজেপিয়ে চৰকাৰ গঠন কৰিব আজিৰে শপতগ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ শপতগ্ৰহণত অংশগ্ৰহণ কৰাৰ পিছত ওড়িশা চৰকাৰৰ শপতগ্ৰহণত ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীক শপতগ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ পূৰ্বে ভূৱনেশ্বৰত প্ৰধানমন্ত্ৰীয়ে মেগা ৰোড শ্ব'ত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে শপতগ্ৰহণৰ পূৰ্বে পুৱাৰ ভাগতে মুখ্যমন্ত্ৰী আৰু উপ মুখ্যমন্ত্ৰী মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিবলগীয়া মোহন চৰণ মাঝী আৰু কে ভি সিং দেৱে কলিংগ হাস্পাতালৰ স্কুৱেৰত থকা ওড়িশাৰ বিখ্যাত কবি গংগাধৰ মেহৰ স্মাৰকত পুষ্পাঞ্জলিৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে উৰিষ্যাৰ নতুন মুখ্যমন্ত্ৰী হ'ল মোহন চৰণ মাঝী উৰিষ্যাৰ প্ৰথমগৰাকী বিজেপিৰ মুখ্যমন্ত্ৰী হৈছে মোহন চৰণ মাঝী বাৱন্ন বছৰীয়া মোহন মাঝী চাৰিবাৰৰ বিধায়ক মোহন মাঝিয়ে অন্ত পেলালে নবীন পাটনায়কৰ চৌব্বিছ বছৰীয়া শাসনৰ মোহন মাঝী উৰিষ্যাৰ তৃতীয়গৰাকী জনজাতীয় মুখ্যমন্ত্ৰী দুহেজাৰ চনত প্ৰথমবাৰৰ বাবে তেওঁ বিধানসভালৈ নিৰ্বাচিত হৈছিল কেওঝাৰ বিধানসভা সমষ্টিৰ বিধায়ক হৈছে মোহন চৰণ মাঝী একেটা সমষ্টিৰ পৰাই চাৰিবাৰ নিৰ্বাচিত মাঝী সমাজ সেৱা আৰু সাংগঠনিক দক্ষতাৰ বাবে মাঝি সু পৰিচিত ঊনৈছশ সাতান্নব্বৈৰ পৰা দুহেজাৰ চনলৈ মাঝী চৰপঞ্চ আছিলহে নলৈ পাটনায়ক চৰকাৰৰ উপ মুখ্য হুইপ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল মোহন চৰণ মাঝী আইনৰ স্নাতক আছিল প্ৰভাতী পাৰিদা ভি কে সিং উৰিষ্যাৰ দুখ্যমন্ত্ৰী পঁচিছ চালোধী দলে महाप्रभु जगन्नाथ की इसलिए मैं उनका आभारी प्रकट करता हूं और उड़ीसा का साढ़े चार कटी लोगों का उनको भी धन्यवाद देता हूं दे रहा हूं और मेरे को महाप्रभु जगन्नाथ जी इतना बड़ा दायित्व दिया है उड़ीसा क्षेत्र में काम करने के लिए और दायित्व निश्चित रूप से मैं निभाऊंगा उड़िया लोगों का उड़ीसा लोगों का काम करने के लिए मैं निश्चित रूप से दायित्व तो लिया है और संकल्प भी लिया है जो माननीय प्रधानमंत्री जी जो मोदी गारंटी का जो बात बोले काम करने के लिए और निश्चित रूप से उड़िया लोगों के तो मोदी गारंटी का जो काम उसको निश्चित रूप से अगला पांच साल में करके दिखाऊंगा और निश्चित तो रूप से ओडिया को न्याय दूंगा আৰু ইপিনে কাইলৈ অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ শপতগ্ৰহণ অনুষ্ঠান দুই জুনত ফলাফল ঘোষণাৰ দহ দিনৰ পাছত কাইলৈ ইটানগৰত শপতগ্ৰহণ অনুষ্ঠান বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও কেবিনেট মন্ত্ৰীয়ে শপতগ্ৰহণ কৰিবলগীয়া অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ উপস্থিত থাকিব কেবিনেট মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কিৰেণ ৰিজিজু ইপিনে আজিও আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই অৰুণাচলৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ নাম পেমা খাণ্ডুৱে অৰুণাচলৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ সম্ভাৱনা অধিক যদিও আজি অৰুণাচলৰ বিজেপিৰ বিধায়িনী দলৰ সৈতে আলোচনা কৰিব ইटानগরত উপস্থিত হয় বিজেপির জ্যেষ্ঠ নেতা রবিশঙ্কর প্রসাদ কেন্দ্রমন্ত্রী কিরেন রেজিসু আর অহমৰ মন্ত্রী অশোক সিংхал একেগৰাকী নেতা আলোচনাৰ মৰমে অরুণাচল মুখ্যমন্ত্ৰী তথা মন্ত্রীমণ্ডলৰ নাম নিৰ্দিষ্ট কৰিব Bharatiya Janata Party विधायक दल की बैठक है हम विधायकों से मिलेंगे और भारतीय जनता पार्टी के सभी विधायक अभी हमें मिलने वाले हैं धन्यवाद अरुणाचल की जनता का लैंडस्लाइड विक्ट्री के लिए बीजेपी में विश्वास प्रकट करने के लिए अभिनंदन क्या क्या होगा सर यहाँ पर अभी जाएंगे अभी लोगों से मिलेंगे फिर निर्णय करेंगे धन्यवाद अभी हम लोग हमारा जो ऑब्जर्वर्स है दोनों ऑब्जर्वर रविशंकर प्रसाद जी तरुण चुग जी हमारे जो जनरल सेक्रेटरी है दोनों आए हैं और अभी भारतीय जनता पार्टी का जो प्रोसेस है फॉर्मल वो करेंगे मैं अभी चुनाव जीतने के बाद पहले बार आया हूँ

টকাৰী কিশোৰীক বোবাইকে অৰুণাচলত বিক্ৰী কৰি দিয়াক লৈ বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য়ন্ত্ৰী মাহঁতে নাগালেণ্ড নে কিনাম তাত পঠিয়াব বিচাৰিছে কাম কৰিবলৈ অৰুণাচল অৰুণাচলে পঠিয়াব বিচাৰিছিলে বহুত দূৰলৈ ত' তাই নাযাম বুলি কৈছিলে পিছত তাইক যুজু বুজি কৰি মাহঁতে পঠিয়াব বিচাৰিছে মই তাইক কৈছোঁ তই যাব নালাগে তাইও কৈছে মই নাযাম বুলি পিছত তাইক যুজু বুজি কৰি পঠোৱা হৈছে এতিয়া মোৰ মানে ভয় লাগিছিলে কানি কালি আহি পেলাই পুলিচক কৈছোঁ মই এনেকুৱা তেনেকুৱা ভণ্টিজনী লৈ গৈছে আৰু মাহঁতে সিহঁতৰ পৰা পইচা লৈছে এনভাছ মছত খাই পেলাই বাৰু ফিটিং মাহঁতে একো চিন্তা নাই সেইকাৰণে ভয় থৈ পেলাই মই ছাৰ সিহঁতক কৈছোঁ তিনি হাজাৰ কানু গোৱালা নামৰ এই ব্যক্তিজনেই নিজৰ ভাগিনীয়েকক তিনি হাজাৰ টকাৰ বিনিময়ত তুলি দিলে অৰুণাচল প্ৰদেশৰ ধীৰাঙৰ বাসিন্দা ৱাংপু দৰ্জী নামৰ লোকজনৰ হাতত কিশোৰীগৰাকীক ৱাংপু দৰ্জী নামৰ লোকজনে ঘৰুৱা কামত নিয়োজিত কৰিবলৈ ক্ৰয় কৰিছিল পাছত এই কথা পোহৰলৈ অহাত কিশোৰীগৰাকীৰ অভিভাৱকে স্থানীয় বৰঘাট আৰক্ষী চকীত গোচৰ ৰুজু কৰে এই গোচরের ভিত্তিত আরক্ষী অনুসন্ধান চলাই কিশোরীগাকীক অরুণাচল প্রদেশের পর উদ্ধার করে শিশু গৃহ চমচাই দিয়ে তাতে পঁচিশ বছর হল কাম করে আছো বিৰতিৰ পাছত ফিফা বিশ্বকাপত কোৱালিফায়াৰ মেচত ভাৰতৰ স্বপ্ন ভংগ ফিফা বিশ্বকাপ দুহেজাৰ ছাব্বিছৰ কোৱালিফায়াৰ প্ৰতিযোগিতাৰ এটা বিতৰ্কিত গ'লৰ বাবে বাহিৰ হ'ল ভাৰত কাটাৰৰ বিৰুদ্ধে ভাৰতে খেলা খেলখনত এটা বিতৰ্কিত গোলেৰে স্বপ্ন ভংগ হল ভাৰতৰ মঙলবাৰে দোহাৰ জছিম বিন হামাল ষ্টেডিয়ামত কাটাৰৰ বিৰুদ্ধে ভাৰতৰ কোৱালিফায়াৰ খেলখন অনুষ্ঠিত হৈছিল ফিফা বিশ্বকাপ দুহেজাৰ ছাব্বিছৰ কোৱালিফায়াৰ মেচখনত ভাৰতে এক শূন্য গ'লত আগবাঢ়ি আছিল যদিও খেলখন সমাপ্ত হ'বলৈ থকাৰ কিছু সময় পূৰ্বে বিতৰ্কিত গ'ল দি কাটাৰে সমত আছিল স্থাপন আর এটা গোল করে কাতারে খেলখন জয়লাভ করে কিন্তু মূলত বিতর্কিত গোলটির ভারতে ভাৰতে প্ৰতিযোগিতাখনত সমতা স্থাপন কৰিবলৈ সক্ষম নহল যার ভারতের বিশ্বকাপলৈ যোগ্যতা অর্জন করার সপনের অন্ত পরিল রিায়েন্স রিটেলে মুকলি করলে নিজের এটা নতুন ব্ৰেণ্ড আকিন্ট। মুম্বাই জিও ওয়র্ল ড্রাইভত থাক ফ্লেগশিপ োর রিলায়েন্স রিটেইলর বিউটি ৰিটেইল প্লেটফর্ম টাইৰাই মুকলি কৰিলে স্কিন কেয়ার ব্রেন্ড আকিট আকিম ব্ৰেণ্ডৰ জৰিয়তে উপভোক্তাই সালের যত্ন লোক সুবিধা হব বুলি প্ৰকাশ কৰিছে আশা প্ৰকাশ করেছে আকেন্ট বিষয় এই প্ৰডাক্টৰ জৰিয়তে ক্লিন শ্লেট হাইড্ৰেটিং ক্লিনজাৰ অন ক্লাউড নাইট লাইট ওয়েট আৰু আর শ্লিপ টাইট ফর্মিং সিরাম বৈশিষ্ট্যযুক্ত বিল্ড ৰেঞ্জে সালর সৌন্দর্য আৰু সাল প্ৰাকৃতিক অৱস্থালৈ ঘুরিয়ে আনাত সহায় ব্রেন্ড মুখি করা অনুষ্ঠান রিলায়েন্স লিমিটেডৰ কাৰ্যবাহী সঞ্চালিকা ঈশা আম্বানী উপস্থিত থাকে বোকাঘাটৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী জাপৰি পথাৰত বাঘৰ আতংক ধ ধাননি পথাৰত বাঘৰ মুক্ত বিচৰণে ৰাইজক আতংকিত কৰি তুলিছে ইপিনে ঢেকীয়া পঠিয়া বাঘটোৰ মুক্ত বিচৰণৰ দৃশ্য কেমেৰাত বন্দী হৈছে কাজিৰঙাৰ বন বিভাগে জে চি বিৰে বাঘটো খেদি পঠিয়াই যদিও চেপা উত্তেজনাই বিৰাজ কৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ দাঁতিকাষৰীয়া অঞ্চলত ইফালে বন বিভাগে ডিফলু পথাৰ জাপৰি পথাৰ শুকানীগাঁও আহোমগাঁও ডেৰগঞাপ মৰিগাঁও আদিত সতৰ্কবাণী জাৰি কৰিছে অঞ্চলটোৰ জৰাজীৰ্ণ বাট পথৰ বাবে যাতায়তৰ অসুবিধাৰ বাবে বাঘটো খেদিবলৈ বন বিভাগৰ লগতে স্থানীয় ৰাইজ সমস্যাত পৰিছে বাঘটো এনেধৰণে জে চিবিৰে বাঘটো খেদাৰ চেষ্টা চলাই থকা হৈছে আৰু এটা বাঘ যিহেতু কাজিৰঙাৰ অন্য অঞ্চললৈ ওলাই আহিছিলে ঢেকীয়া পটীয়া এটা তাৰপিছতে আতংকৰ সৃষ্টি হৈছে আৰু কেমেৰাত বন্দী হৈছে বাঘটো মুকলিভাৱে ঘূৰি ফুৰিছে জাপৰি পথাৰত এই বাঘটোৰ আতংকৰ সৃষ্টি হৈছে দিন দুপৰতে ধাননি পথাৰত বাঘে মুক্ত বিচৰণ কৰি আছে চতুৰ্থবাৰলৈ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্তীৰূপে শপতগ্ৰহণ কৰিলে টি ডি পি প্ৰধান এন চন্দ্ৰবাবু নাইডুৱে বিজয়বাৰ মেধা আই টি পাৰ্কত অনুষ্ঠিত আৰম্ভপূৰ্ণ অনুষ্ঠানত শপতগ্ৰহণ কৰিলে চন্দ্ৰবাবু নাইডুৱে হাজাৰ হাজাৰ লোকৰ উপস্থিতিত চন্দ্ৰবাবু নাইডুৰ লগতে মন্ত্ৰী হিচাপে শপত ল'লে আন চৌব্বিছগৰাকী বিধায়কে চন্দ্ৰবাবু নাইডুৰ শপতগ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ লগতে কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰী তথা কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে অন্ধ্ৰপ্ৰদেশত টি ডি পি বিজেপি আৰু জনচেনা পাৰ্টীৰ মিত্ৰজোঁটে গঠন কৰিলে নতুন চৰকাৰ এশ পঁয়সত্তৰ আসন বিশিষ্ট অন্ধ্ৰপ্ৰদেশ বিধানসভাত আছে মুখ্যমন্ত্ৰীসহ ছাব্বিছগৰাকী কেবিনেট মন্ত্ৰীৰ পদ অন্ধ্ৰপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডু চতুৰ্থবাৰলৈ মুখ্যমন্ত্ৰীৰ আসনত বহিছে নাৰা চন্দ্ৰবাবু নাইডুৰ জনপ্ৰিয় নাম হৈছে বাবু আৰু চি পি এম অন্ধ্ৰপ্ৰদেশৰ ওঠৰ সংখ্যক মুখ্যমন্ত্ৰী হৈছে চন্দ্ৰবাবু নাইডু ঊনৈছশ পঞ্চানব্বৈৰ পৰা দুহেজাৰ চাৰিলৈকে দুহেজাৰ চৈধ্যৰ পৰা দুহেজাৰ ঊনৈছলৈ তিনিবাৰৰ মুখ্যমন্ত্ৰী হৈছে নাইডু দুহেজাৰ চাৰিৰ পৰা আৰু দুহেজাৰ ঊনৈছৰ পৰা চৌবিছলৈ বিৰোধী দলৰ নেতা আছিল দুহেজাৰ পোন্ধৰ চনৰ পৰা টি ডি পিৰ ৰাষ্ট্ৰীয় সভাপতি ঊনৈছশ সত্তৰ দশকত কংগ্ৰেছৰ সদস্য হিচাপে ৰাজনৈতিক জীৱন আৰম্ভ কৰে ঊনৈছশ আঠসত্তৰত প্ৰথমবাৰলৈ অন্ধ্ৰ বিধানসভালৈ নিৰ্বাচিত হয় ঊনৈছশ আশীৰ পৰা বিৰাশীলৈ অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ ৰাজ্যমন্ত্ৰী পৰৱৰ্তী সময়ত টি ডি পিত যোগদান টি ডি পিৰ প্ৰতিষ্ঠাপক এন টি ৰামাৰাও জোৱাই হৈছে চন্দ্ৰবাবু নাইডু প্ৰথম দুটা কাৰ্যকালতে অন্ধত অৰ্থনৈতিক সংস্কাৰ আনিছিল নাইডু তথ্য প্ৰযুক্তিৰে অৰ্থনৈতিক ভেটি গঢ়িছিল নাইডু নাইডুৰ তৎপৰতাতে গঢ়ি উঠিছিল আজিৰ হাইটেক চিটি হায়দৰাবাদ ৰাষ্ট্ৰীয় ৰাজনীতিত চন্দ্ৰবাবু নাইডুৰ বিশেষ গুৰুত্ব আছে ঊনৈছশ ছয়ান্নব্বৈ ইউনাইটেড ফ্ৰণ্টৰ প্ৰথম আহ্বায়ক চন্দ্ৰবাবু নাইডু ঊনৈছশ নিৰান্নব্বৈত বিজেপি নেতৃতাধীন এন ডি এ চৰকাৰ সমৰ্থন কৰে নাইডু নতুন অন্ধ্ৰপ্ৰদেশৰো ভেটি গঢ়োতা দুহেজাৰ তেইছত চি বি আইৰ দ্বাৰা চন্দ্ৰবাবু নাইডুক গ্ৰেপ্তাৰ কৰা হৈছিলে অন্ধ্ৰ চৰকাৰৰ দক্ষতা বিকাশ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছিলে নাইডুক দুহেজাৰ তেইছৰ নৱেম্বৰত চন্দ্ৰবাবু নাইডুক্ৰ অন্ধ্ৰপ্ৰদেশ হাইকোৰ্টে জামিন দিয়ে জনচেনাৰ মুৰবী পৱন কল্যাণেও শপত গ্ৰহণ কৰিলে চন্দ্ৰবাবু মন্ত্ৰীসভাত পৱন কল্যাণৰ উপৰিও আন দুগৰাকীও লাভ কৰিছে মন্ত্ৰীত্ব নাদিলেণ্ডা মনোহৰ আৰু কাণ্ডোলা দুৰ্গেশে লাভ কৰিছে মন্ত্ৰীটো আনহাতে চন্দ্ৰবাবু নাইডুক মন্ত্ৰীসভাত স্থান লাভ কৰিছে বিজেপিৰ একমাত্ৰ মন্ত্ৰী সত্য যাদৱে চন্দ্ৰবাবু নাইডুৰ লগতে শপতগ্ৰহণ কৰা হ'ল মন্ত্ৰীসকল হ'ল শপতগ্ৰহণ কৰা মন্ত্ৰীসকল হ'ল কণী দেলা পাৱন কল্যাণ নাৰা লোকেশ কিঞ্জাৰাপু আচ্ছে নাইডু কুল্লু ৰূপীন্দ্ৰ নাদেন্দালা মনোহৰ পনগৰু নাৰায়ণ অনিতা বঙলাপুৰী সত্য কুমাৰ যাদৱ ডক্টৰ নিৰ্মলা ৰামানাইডু এন এম ডি ফাৰুক অনম ৰামানাৰায়ণ ৰেড্ডী পাইবুলা কেশ্যপ আনাগনি প্রসা ডোলাপ ভূতপূর্ণ উপকয়েন্দ্র মন্ত্রী তথা বিজেপি রাষ্ট্র সভাপতি জেপি নডা কেন্দ্র মন্ত্রী নিতিন গডরি চিরাগ পাশ অনুপ্রিয়া পেটে রামদাস দাস এন সি পি নেতা সাংসদ প্রফুল্ল পেটেল মহারাষ্ট্র মুখ্যমন্ত্রী একনাথ সিন্ধে তামিলনাডুর প্রাক্তন মুখ্যমন্ত্রী পনীর সেলামকে ধরে কেবাগ হাই প্রফাইল রাজনৈতিক নেতাও আজি উপস্থিত থাকে এই শপথ গ্রহণ শপথ গ্রহণ অনুষ্ঠান অভিনয় জগতের কেবাগ অভিনেতা অভিনেত্রীও অংশগ্রহণ করে সুপারস্টার স্টার রজনীকান্ত চিরঞ্জীবীকে ধরে বহু কেগী জনপ্রিয় অভিনেতা অভিনেত্রীও আজি শপথ গ্রহণ অনুষ্ঠান উপস্থিত থাকে বরপেটা রোদর খৈরাবারী বালি ভেঠাত বহ ঘটনা পুখুরীত পৰি দেড় বছরের শিশুর সলিল সমাধি খেলি থাক অবস্থাতে পুখুৰীত পৰি মৃত্যু হয় রম্মান হক নামের দেড় বছরে এটি কণমানি মৃত্যুত মৃত্যু অঞ্চলজুড়ি শোকর ছাঁপুরছে খেলি থাক অবস্থাতে পানীত পৰি মৃত্যু হয় দেড় বছরে শিশুটি বরপেটা ৰদৰ খৈরাবারী বালি ভেটাত এই শোকাবহ ঘটনা প্রথমে চিকিৎসালয়ত ভর্তি করলে কিন্তু চিকিৎসকে মৃত ঘোষণা করে বিগত ছমাহে মেৰামতি নহ'ল বাণী বিধস্ত কৰা তামুলপুৰৰ দলংপাৰ ৰামেশ চুবুৰী সংযোগী পথৰ মটঙা নদীত থকা পকী দলংখন বিগত ছমাহে দলং মেৰামতি নকৰা জমৰ্ যাতনা ভুগিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে বিভাগীয় কৰ্তৃপক্ষ আৰু জনপ্ৰতিনিধিয়ে গুৰুত্ব নিদিয়াত স্থানীয় ৰাইজে শ্ৰম দান কৰি বাঁহৰ দলং সাজি যাতায়াত কৰিবলগীয়া এই দলংখন দেখিবলৈ পোৱা গৈছে দলংপাৰ উলুবাৰী বানগুৰি ৰামেশুপুৰী ডোমপাৰ আদিকে ধৰি বাৰখন গাঁৱৰ ৰাইজে সম্প্ৰতি তামুলপুৰ হৈ কুমাৰীকাটা নাগৰিজুলিলৈ অহা যোৱা কৰিবলগীয়া হৈছে এই দলংখনেদি দলংখন শীঘ্ৰে নিৰ্মাণ কৰিবলৈ চৰকাৰক দাবী জনাইছে স্থানীয় ৰাইজে অঞ্চলটোত গৰাখহনীয়াৰ যিটো সমস্যা দলংখন ভঙাৰ উপৰিও যথেষ্ট সংখ্যক মাটি ইতিমধ্যে নদীয়ে লৈ গৈছে আৰু ইয়াৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে আমি তামুলপুৰ জিলা ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক মুখ্য বিষয়ববীয়াসকলে আজি এই অঞ্চলটি আমি পৰিভ্ৰমণ কৰোঁ আৰু পৰিভ্ৰমণ কৰি দেখিছোঁ এই অঞ্চলটোত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে ইয়াৰ খেতিপথাৰৰ মাটি বিনষ্ট হৈছে আৰু যাতায়তৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে এই দলংখন অতি শীঘ্ৰে মেৰামতি হ'ব লাগে আৰু গৰাখহনীয়া ৰোধ কৰাৰ ক্ষেত্ৰত যিধৰণৰ যাৱতীয় ব্যৱস্থা আছে এই ব্যৱস্থাখিনি অতি শীঘ্ৰে গ্ৰহণ কৰিব লাগে মঙলদৈ মাজিকুছি আৰু পাথৰিঘাট খৈৰাবাৰী গড়কাপ্তানি পথ দুটাই উদঙাই দিছে অসম চৰকাৰৰ উন্নয়নৰ প্ৰকৃত ছবিখন বিগত দুটা বছৰে মেৰামতি নকৰাৰ বাবে যাতায়তৰ বাবে অনুপযোগী হৈ পৰিছে পথ দুটা পথৰ মাজত সৃষ্টি হৈছে পুখুৰীৰ সতৃশ গাঁতৰ যাৰ ফলত জমৰ যাতনা ভুগিবলগীয়া হৈছে সাধাৰণ ৰাইজে ৰাইজে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো লোক নিৰ্মাণ বিভাগ আৰু স্থানীয় ৰাইজে কোনো গুৰুত্ব প্ৰদান নকৰাত ৰাইজে ক্ষোভ প্ৰকাশ কৰিছিল আগবঢ়াইছে নৱজ্যোতি মহন্তৰ প্ৰতিবেদন পথ নহয় যেন পুখুৰী সদৃশ এক পৰিৱেশ আমি দেখুৱাইছোঁ এয়া নামখোলাৰ দৃশ্য আৰু এই নামখোলাৰ এইটো অতি গুৰুত্বপূৰ্ণ পথ মঙলদৈ মাঝিকুছি পথ আৰু মঙলদৈ খুৰাবাৰীৰ পথ অতি গুৰুত্বপূৰ্ণ পথ এই পথটো এতিয়া এইধৰণে পুখুৰী সদৃশ পৰিৱেশ যিহেতু এই

পথটো কি ক'ব আৰু এইটো মানে বৰ দুখ লগা হৈছে ডিপাৰ্টমেণ্ট কি কয় জমৰ যাত্ৰণত হয় আৰু বহুতো সৰু ল'ৰা ছোৱালী আহে আমাৰ স্কুলত তেওঁলোকৰ গোটেইবিলাকেৰে কষ্ট হয় গতিকে এই কষ্টবিলাক লাঘৱ কৰিবৰ কাৰণে চৰকাৰে মানে ব্যৱস্থা ল'ব লাগে ডিপাৰ্টমেণ্টক সক্ৰিয় নিদিব লাগে আমাৰ পাব্লিকৰ ফালৰ পৰাও হেৰি থাকে আপত্তি আছে গতিকে এইটো কাম কৰিব লাগে আৰু যাতায়তকৈ আৰু লোক আছে দৈনিক অহা যোৱা কৰা লোকসকল আছে পাঠবলৈ চেষ্টা কৰিম দেখুৱাই লৈছোঁ এইটো পথ নহয় যেন পুখুৰীহে এই ধৰণৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে দৈনিক কৈছোঁ দৈনিক শ শ লোক হাজাৰ হাজাৰ লোক অহা যোৱা কৰে মঙ্গলদৈ মাঝিকুছি মঙ্গলদৈ এম পি কে পথ এইটো অতি গুৰুত্বপূৰ্ণ পথ কিন্তু এই পথটোত এই ধৰণৰ এক পৰিৱেশ পুখুৰী সদৃশ পৰিৱেশ পুখুৰীয়ে ঠিক এইটো ৰাস্তা নহয় যেন পুখুৰীয়ে এনেকুৱা আমাৰ এতিয়া বৰ্তমান অনু অনুভৱ হৈছে এইটো ৰাস্তাৰে মোটামুটি ডিমাকুছিৰ পৰা যিখিনি গুৱাহাটী যাব লাগে সেইখিনি বাছ এইটো ৰাস্তাৰে যাব লাগে তাৰপিছত আপোনাৰ মঙ্গলৈ যাব লাগিলে গোটেই অঞ্চলৰ মানুহ এইটোৱে ৰাস্তা গুৱাহাটী যাব লাগিলে এইটোৱে ৰাস্তা ইফালে ডিমাকুছি যাব লাগিলে এইটোৱে ৰাস্তা আৰু